Hello everybody. I'm going to speak about ancient Indian literature, Sanskrit. আমি প্ৰাচীন ভাৰতীয় ভাষাৰ ওপৰত ক'ব ওলাইছোঁ মেইনলি আমি আজি সংস্কৃত ভাষাৰ ওপৰত ক'ম প্ৰাচীন ভাৰতীয় ভাষা বুলি ক'লে আমি বহুত ভাষাৰ কথা ক'ব লাগিব সংস্কৃত পালি প্ৰাকৃত বা তামিল বিভিন্ন ভাষা আছে বাট আই এম গোইং টু স্পিক এবাউট অনলি দ্য সংস্কৃত লেংগুৱেজ সংস্কৃত ভাষা ক'ৰ পৰা আহিছে তাৰ মূল কোন ভাষাৰ পৰা আহিছে বা তাৰ কেনেকুৱা ভাগ আছে সংস্কৃত ভাষাত কেনেকুৱা ধৰণৰ লিটাৰেচাৰ আমাৰ প্ৰাচীন ভাৰতৰ ৰচিত হৈছিল সেই বিষয়ে আমি আজি ডিছকাছ কৰিব ওলাইছোঁ আমি যদি ইয়াৰ অৰিজিনটো চাওঁ তেনেহ'লে দেখিম যে সংস্কৃত ভাষাটো হৈছে মূলতঃ ইণ্ডো ইউৰোপীয় ভাষাৰ পৰা উৎপত্তি হৈছে ইণ্ডো ইউৰোপিয়ান লেংগুৱেজ অৰিজিনেলি তাৰ পৰা কি হৈছে ইণ্ডো ইউৰোপীয় পৰিয়ালৰ অন্তৰ্গত ইণ্ডো ইৰানিয়ান ভাষা তাৰ এটা উপশাখা আছে ইণ্ডো ইউৰোপিয়ান লেংগুৱেজৰ এটা সাব ব্ৰাঞ্চ আছে ইণ্ডো ইৰানিয়ান আৰু সেই ইণ্ডো ইৰানিয়ান লেংগুৱেজৰ এটা ব্ৰাঞ্চ হৈছে ইণ্ডো এৰিয়ান লেংগুৱেজ আমি অৰিজিনটো তিনিটা বস্তু দেখিছোঁ অৰিজিনটো হৈছে ইণ্ডো ইউৰোপিয়ান তাৰ পৰা আহিলে ইণ্ডো ইৰানিয়ান আৰু তাৰ পিছত আহিলে ইণ্ডো এৰিয়ান লেংগুৱেজ এই ইণ্ডো এৰিয়ান লেংগুৱেজৰ বিভিন্ন ভাগ আছে তাৰ ভিতৰত মূল ভাগটো হৈছে আমাৰ মেইন ভাষাটো হৈছে আমাৰ সংস্কৃত ভাষা আমাৰ ভাৰতৰ কাৰণে কিয় ইম্পৰ্টেণ্ট যে প্ৰাচীন ভাৰতৰ সনাতন ধৰ্মৰ প্ৰধান ধৰ্মগ্ৰন্থসমূহ সকলো এই সংস্কৃত ভাষাতে লিখা হৈছিল ভাৰতত যেতিয়া আৰ্য সংস্কৃতিৰ বিকাশ হৈছিল তাৰ লগে লগে কি হৈছিলে সংস্কৃত ভাষাটোৰো বিকাশ হৈছিলে উইথ দ্য এৰিয়ান এক্সপানশ্যনছ সংস্কৃত লেংগুৱেজ অলছ' এক্সপাণ্ডেড ইন ডেভেলপড ইন এনচিয়েণ্ট ইণ্ডিয়া এতিয়া আমি তাৰ প্ৰধান যদি সংস্কৃতত ৰচিত আমাৰ মেইন টপিকটো হৈছে কি লিটাৰেচাৰ সাহিত্য সংস্কৃত সাহিত্য ভাৰতত ৰচিত বা এতিয়ালৈকে পোৱা আটাইতকৈ প্ৰাচীন গ্ৰন্থখন আমি জানো যে ঋগ্বেদ কি বেদৰ এটা ভাগ গতিকে এনচিয়েণ্ট ইণ্ডিয়ান সংস্কৃত লিটাৰেচাৰ বুলি ক'লে প্ৰথম আমি কাৰ নাম ল'ব লাগিব আমি বেদৰ নাম ল'ব লাগিব বেদিক লিটাৰেচাৰ এতিয়া বেদিক লিটাৰেচাৰ মেইনলি কি যে প্ৰাচীন ভাৰতত চৰ্চা হোৱা প্ৰাচীনতম সাহিত্যসমূহ আছিলে বেদিক লিটাৰেচাৰ The Vedas are the oldest and most sacred scriptures of ancient India, composed in Sanskrit, mainly Vedic Sanskrit. They are considered Shruti, meaning that which is heard, as they were transmitted orally for centuries before being written down. তাৰমানে কি হৈছে যে বেদ বেছিভাগ ইতিহাসবিদৰ মতে কি হৈছে বিদ ধাতুৰ পৰা বেদ শব্দৰ উৎপত্তি হৈছে ইয়াৰ অৰ্থ হৈছে বিদ্যা বা জ্ঞান according to most of the historians the meaning of Veda is knowledge বেদক শ্ৰুতি ত্ৰয়ী আগম ছন্দ আদি বিভিন্ন নামেৰে জনা গৈছিল বেদক আৰু কি বুলি কৈছে বেদক ভগৱানৰ মুখৰ বাণী বুলি কৈছে যে প্ৰথম অৱস্থাত কি আছিলে বেদ লিখিত ৰূপত নাছিলে ই মন্ত্ৰসমূহ পুৰুষানুক্ৰমে চলি আহিছিলে যেতিয়া আমাৰ লিপিৰ আৱিষ্কাৰ হ'ল লিখন পদ্ধতিৰ বিকাশ হ'ল তেতিয়া সেই মুখে চলি অহা কথাবিলাক কি হৈছিলে লিখিত ৰূপত ৰখা হৈছিলে আৰু তেনেকৈ আমাৰ ইয়াত কি হৈছিলে বৈদিক সাহিত্যৰ উৎপত্তি হৈছিলে বেদ প্ৰধানকৈ 4খন তাৰ ভিতৰত ইম্পৰ্টেণ্ট কোনখন যে ঋগ্বেদ is the oldest contains hymns praising various gods like Agni, Indra and Varuna. Another Veda was Samveda. It contains melodies and chants used in rituals. The third Veda was Yajurveda. It includes formulas and instructions for performing sacrifices. And the last one is Atharva Veda. It consists of hymns, spells and everyday prayers. এই 4খন বেদ ঋক হাম যজুৰ আৰু অথৰ্ব এই 4খনে হৈছে বেদৰ মূল ভাগ ইয়াৰ ভিতৰত প্ৰথম 3খনক এই যে ঋক হাম আৰু যজুৰ বেদ এই 3খনক ত্ৰয়ী বুলিও কোৱা হয় বেছিভাগ পণ্ডিতৰ মতে এই 3খন বেদ যজ্ঞৰ লগত জড়িত আছে আৰু যি
যজ্ঞ অনুষ্ঠানৰ কাৰণে যিটো আমাৰ সনাতন ধৰ্ম অনুসৰি 16জন পুৰোহিত লাগে, সেই 16জন পুৰোহিত কেনেকৈ ধৰণে মানে বাছনি কৰা হয় যে তেওঁলোকৰ ভিতৰত 4জন ঋকবেদী পুৰোহিত থাকে, 4জন সামবেদী পুৰোহিত থাকে, 4জন যজুৰ্বেদী পুৰোহিত থাকে আৰু 4জন এই তিনিওখন বেদৰ ওপৰত তেওঁলোকৰ জ্ঞান থকা পুৰোহিতসকল থাকে। এই প্ৰত্যেকখন বেদৰে আকৌ 4টাকৈ ভাগ আছে। কি আছে সেইবিলাক? যে আমি জানো সংহিতা, ব্ৰাহ্মণ, আৰণ্যক আৰু উপনিষদ। সংহিতাত কি আছে? সংহিতাত মেইনলি হাইমছ এণ্ড প্ৰেয়াৰ্ছ, ব্ৰাহ্মণত ৰিচুৱেলছ, ইনষ্ট্ৰাকশ্যনছ এণ্ড এক্সপ্লেনেশ্যনছ, Aranyak contains symbolic and spiritual interpretation of rituals, and Upanishads, these are philosophical teachings about Atma and Brahma. এই 4টা ভাগৰ বেলেগ বেলেগ কি আছে বৰ্ণনা আছে যে প্ৰত্যেকৰে কণ্টেণ্ট বিষয়বস্তু সম্পূৰ্ণ বেলেগ বেলেগ। এতিয়া যদি আমি সংহিতা ভাগটো চাম যে সংহিতাটো হৈছে দ্য ওল্ডেষ্ট লেয়াৰ অফ দ্য বেদিক লিটাৰেচাৰ। ইট কণ্টেইনছ হাইমছ, মেইনলি মন্ত্ৰছ, প্ৰেয়াৰ্ছ, invocations and praises dedicated to various gods like Agni, Indra, Soma and Varuna. It's mainly used in rituals and sacrifices. যেনে প্ৰত্যেকখন বেদৰে সংহিতা আছে, ঋকবেদৰ সংহিতা, সোমবেদৰ সংহিতা, তেনেকৈ বেলেগ বেলেগ বেদৰ সংহিতাৰ ভাগ আছে। আমি যদি ব্ৰাহ্মণ ভাগটো চাওঁ তেনেহ'লে দেখিব পাওঁ ব্ৰাহ্মণটো মেইনলি prose texts explaining the meaning, purpose and procedure of rituals mentioned in the Samhitas. সংহিতাত উল্লেখ থকা সংহিতা ভাগৰ পিছৰ দ্বিতীয় ভাগটো কি হৈছে যে ব্ৰাহ্মণ ভাগটো আছে আৰু ইয়াত কি আছে ব্ৰাহ্মণসমূহ গদ্যত ৰচিত আৰু ইয়াত যাগযজ্ঞ সম্পৰ্কীয় মন্ত্ৰ আৰু শ্লোকসমূহ সহজ সৰল ভাষাত বুজাই দিয়া হৈছে। ব্ৰাহ্মণ শব্দ হৈছে বেদ আৰু ব্ৰাহ্মণ কোনো কোনো পণ্ডিতে ব্ৰাহ্মণ মানে বেদ বুলি উল্লেখ কৰিছে। গতিকে এই ব্ৰাহ্মণসকলে কি হৈছে পুৰোহিতত তেওঁলোকে যজ্ঞত তেওঁলোকে পুৰোহিতৰ কামবিলাক কৰিছিল। তাৰ পিছৰ ভাগটো হৈছে আৰু এটা ভাগ আছে এনেদৰে আৰণ্যক। আৰণ্যক ইজ অলছ' ন'ন এজ ফৰেষ্ট বুকছ। ইয়াত কি আছে আৰণ্যকখনত আমি কি দেখিবলৈ পাওঁ? মেইনলি ইট ইণ্টেণ্ডেড ফৰ দ'জ হু প্ৰেক্টিছ অষ্টেনিটি এণ্ড মেডিটেশ্যন ইন দ্য ফৰেষ্ট। From the bridge between ritualism of the Brahmanas and the philosophy of the Upanishads, it discussed symbolism, inner meaning of rituals, and early spiritual ideas. আৰণ্যক যিটো অংশ আছে বিভিন্ন ধৰণৰ আৰণ্যক আমি পাওঁ। তাৰ ভিতৰত কি হয় তাত কোনখিনি কথাৰ আৰণ্য ভাগত কোনখিনি কথা থাকে যে তাত যিটো কি বুলি কোৱা হৈছে বেদৰ তৃতীয় ভাগক আৰণ্যক হিচাপে হৈছে ইয়াৰ প্ৰধান বিষয়বস্তু হৈছে কি আধ্যাত্মিকতা, আত্মতত্ত্ব, ব্ৰহ্মতত্ত্ব আৰু সৃষ্টি ৰহস্য। এই যে ব্ৰহ্মচাৰীসকলে তেওঁলোকৰ যিটো সমাৱৰ্তন হোৱাৰ পূৰ্বে অৰণ্যৰ মাজত গুৰুৰ ওচৰত থাকি বিশেষ শিক্ষা ল'ব লাগে, এই বিদ্যাৰ অৰ্জনকে কি বুলি কোৱা হৈছে আৰণ্যক বুলি কোৱা হৈছে। বেদৰ যিটো শেষ ভাগটো লাষ্ট পাৰ্টটো হৈছে উপনিষদ। Upanishad is the philosophical part of the Vedas. It deals with spiritual knowledge, the nature of reality, the soul or Atma, the ultimate truth or Brahma. Its teachings include karma, rebirth, meditation and moksha or liberation. It considered the foundation of Indian philosophy. গতিকে বেদৰ যিটো সেই ভাগটো চতুৰ্থ ভাগটো তাক উপনিষদ বুলি জনা যায়, উপনিষদ হিচাপে। আৰু এই উপনিষদত কি আছে দাৰ্শনিক চিন্তাধাৰা আৰণ্যকৰ সাৰমৰ্মৰ ওপৰত প্ৰতিষ্ঠাত, মানে আৰণ্যক ভাগৰ যিটো দাৰ্শনিক চিন্তাধাৰা সেইখিনিক লৈ পেলাই কি হৈছে উপনিষদসমূহ ৰচনা কৰা হৈছে। উপনিষদৰ আবিধানিক অৰ্থ হৈছে কাষতে বহা। তাৰমানে কি হয় ইয়াৰ জৰিয়তে গুৰুৰ কাষত বহি লৈ সৃষ্টিকৰ্তা আৰু সৃষ্টসকলৰ মাজৰ সম্পৰ্কৰ গোপন ৰহস্যৰ বিষয়ে জ্ঞান অৰ্জন কৰা কাৰ্যক বুজোৱা হৈছে। উপনিষদ হ'ল বৈদিক সাহিত্যৰ শেষ ভাগ, সেয়েহে উপনিষদসমূহক কি বুলি কয় বেদান্ত। বেদান্ত মানে কি বেদৰ অন্ত। উপনিষদৰ মেইন প্ৰধানকৈ 14খন মূল উপনিষদ আছে। এতিয়া গতিকে আমি এইখিনিলৈকে আমি কি পালোঁ যে মেইন বেদিক লিটাৰেচাৰ Vedas can be divided into there are 4 Vedas, Rig Veda, Sam Veda, Yajur Veda and Atharva Veda.
চাৰিটা ভাগ আছে বেদৰ, ঋগ্বেদ, সামবেদ, যজুৰ্বেদ আৰু অথৰ্ববেদ। আৰু এই প্ৰত্যেকখন এই চাৰিওখন বেদৰে আকৌ চাৰিটাকৈ ভাগ আছে। সেইকেইটা কি হৈছে সংহিতা, ব্ৰাহ্মণ, আৰণ্যক আৰু উপনিষদ পাঠ। এতিয়া এই প্ৰত্যেকখন বেদৰে যদি আমি ভাগকেইটা চাওঁ, আমি ঋগ্বেদৰ যদি চাওঁ, ফাৰ্ষ্ট যিটো প্ৰথমখন বেদ আছিল তাৰ কি আছে, ঋগ্বেদৰ সংহিতা আছে, সেইখন কি আছিলে নৌন এজ ঋগ সংহিতা। ব্ৰাহ্মণ ভাগ আছে, তাৰ মেইনলি দুখন ব্ৰাহ্মণ আছে, ঐতেৰীয় ব্ৰাহ্মণ আৰু কৌশিতকী বা সংখ্যায়নী। ঠিক তেনেকৈ ঋগ্বেদৰ আৰণ্যক ভাগৰ দুটা ভাগ আছে, ঐতেৰীয় আৰণ্যক আৰু সংখ্যায়ন আৰণ্যক। ঋগ্বেদৰ উপনিষদ ভাগৰো আকৌ দুটা ভাগ আমি পাওঁ, ঐতেৰীয় উপনিষদ আৰু কৌশিতকী উপনিষদ। ঠিক তেনেকৈ আমি তাৰ পিছৰ সামবেদ যদি আমি চাওঁ, সামবেদৰ যিটো সংহিতা ভাগ কি বুলি নন এজ সামবেদ সংহিতা। সামবেদৰ যিটো ব্ৰাহ্মণ ভাগ আছে তাৰ বহুত ভাগ আছে, যেনে কিছুমান পঞ্চবিংশ ব্ৰাহ্মণ, ষড়বিংশ ব্ৰাহ্মণ, সমবিধান ব্ৰাহ্মণ, আচেয় ব্ৰাহ্মণ, দেৱত্যাধায়ী ব্ৰাহ্মণ, উপনিষদ ব্ৰাহ্মণ, সংহতিপদী ব্ৰাহ্মণ, বংশ ব্ৰাহ্মণ, তেনেকুৱা ধৰণৰ বিভিন্ন ভাগ আছে। আৰণ্যক আছে আৰু উপনিষদৰ সামবেদৰ উপনিষদৰ মূল ভাগকেইটা কিন্তু চান্দোগ্য উপনিষদ আৰু কেন উপনিষদ। যিখন যজুৰ্বেদ ৩ নম্বৰখন বেদ, যজুৰ্বেদৰো তেনেকৈ চাৰিটা ভাগ পাওঁ আমি, সংহিতা, ব্ৰাহ্মণ, আৰণ্যক আৰু উপনিষদ। তাৰ সংহিতাখন কি বুলি জনা যায়, যজুৰ্বেদ সংহিতা। তাৰ ব্ৰাহ্মণ ভাগৰ আকৌ কেইবাটাও ভাগ আমি পাইছোঁ, যে কেইবাখনো গ্ৰন্থ যেনে মৈত্ৰায়নী ব্ৰাহ্মণ, কাঠক ব্ৰাহ্মণ, তৈত্তিৰীয় ব্ৰাহ্মণ, শতপথ ব্ৰাহ্মণ, এনেকুৱা। আৰণ্যক ভাগত আমি মেইনলি দেখিবলৈ পাওঁ শুক্ল যজুৰ্বেদ বৃহন্নাৰক আৰু কৃষ্ণ যজুৰ্বেদৰ তৈত্তিৰীয় আৰণ্যক। যজুৰ্বেদৰ উপনিষদৰ আমি প্ৰধান দুটা ভাগ দেখিছোঁ, যে কৃষ্ণৰ যজুৰ্বেদ আৰু শুক্লয় যজুৰ্বেদ। কৃষ্ণৰ যজুৰ্বেদৰ তেনেকৈ আকৌ ভাগ আছে, তৈত্তিৰীয়, কথ, মৈত্ৰায়নী, শ্বেত, আৰু তেনেকৈ শুক্লয় যজুৰ্বেদৰ কি আছে আমি দেখিবলৈ পাওঁ, তাৰ মেইনলি বৃহদাৰণ্যক আৰু ঈশ। ঠিক তেনেকৈ বেদৰ যিখন অথৰ্ববেদৰ আমি কি পাওঁ, সংহিতা আছে, সংহিতাখন আছে অথৰ্ব সংহিতা। ব্ৰাহ্মণ আছে, গোপথ ব্ৰাহ্মণ, তাৰ আৰণ্যক ভাগ আছে। আৰু উপনিষদৰ আমি মেইনলি কোনকেইখন দেখিবলৈ যাওঁ, মুণ্ডকোপনিষদ, প্ৰশ্নোপনিষদ আৰু মাণ্ডুল্যপনিষদ। এইখিনি হৈছে আমাৰ যিটো বৈদিক সাহিত্যৰ ভাগ। এতিয়া যদি আমি সংস্কৃত সাহিত্য বুলি কওঁ, আমি বেদৰ পিছত কি ৰচিত হৈছিলে, আমাৰ মহাকাব্যদ্বয়। আমাৰ দুখন মহাকাব্য আছে, আমি জানো কি কি আছিলে, ৰামায়ণ এণ্ড মহাভাৰত। মেইনলি the Ramayana and Mahabharata are the long narrative poems that combine history, mythology, moral teachings and cultural values. The Ramayana, traditionally attributed to Valmiki, narrates the life of Lord Rama, his exile, the abduction of Sita, and the battle against Ravana. The Mahabharata, attributes to Vyasa, tells the story of the Kauravas and Pandavas, focusing on the Kurukshetra war and containing the Bhagavata Gita, one of the most important spiritual texts. গতিকে আমি যে আমাৰ যি দুখন মহাকাব্য আছে ভাৰতৰ, ৰামায়ণ আৰু মহাভাৰত, সেই দুইখনো কি হৈছিলে সংস্কৃত ভাষাতে ৰচনা কৰা হৈছিলে। আমি জানো যে অযোধ্যা ৰজা দশৰথ পুত্ৰ ৰামচন্দ্ৰক কেন্দ্ৰ কৰি ৰামায়ণ আৰু কৌৰৱ আৰু পাণ্ডৱৰ কাহিনীক লৈ মহাভাৰত ৰচিত হৈছিল। আৰু এই দুইখন গ্ৰন্থই, এই দুইখন মহাকাব্যই কি আছে, আমাৰ প্ৰাচীন ভাৰতীয় সংস্কৃত ভাষাত লিখা হৈছিল। তাৰপিছত আৰু আমি কি পাওঁ, সংস্কৃতত লিখা আমি কি পাওঁ, যে দ্য পুৰাণবিলাক কি আছিলে, দ্য পুৰাণজ আৰ এনচিয়েণ্ট ইণ্ডিয়ান টেক্সট that preserve the cultural, religious and historical traditions of Hinduism. Written mainly in Sanskrit, they contain stories about the creation of the universe, genealogies of gods and kings, cosmology, myths, legends and teachings on drama, dharma and devotion. There are 18 major Puranas. তাৰমানে পুৰাণসমূহ বেদৰ পৰৱৰ্তী কালত ৰচনা কৰা হৈছিল। আৰু কি হৈছিল, বেছিভাগ পুৰাণ অসংখ্য আছে, তাৰ মূল পুৰাণ কিন্তু 18খন পুৰাণ আছে। আৰু সেইবিলাকৰ আমি মেইন পুৰাণ 18খন পুৰাণৰ ভিতৰত কোনসমূহ পৰিছে, ব্ৰহ্ম পুৰাণ, পদ্ম পুৰাণ, বিষ্ণু পুৰাণ, মৎস্য পুৰাণ, শিৱ পুৰাণ,
বা বায়ু পুৰাণ, ভাগৱত পুৰাণ, নাৰদ পুৰাণ, গৰুড় পুৰাণ, মাৰ্কেন্দেয় পুৰাণ, ভৱিষ্য পুৰাণ, অগ্নি পুৰাণ, ব্ৰহ্মবৈবৰ্ত পুৰাণ, লিংগ পুৰাণ, বৰাহ পুৰাণ, স্কন্দ পুৰাণ, বামন পুৰাণ, কুৰ্ম পুৰাণ, ব্ৰহ্মাণ্ড পুৰাণ, এনেকুৱা ধৰণৰ বিভিন্ন। ঠিক তেনেকৈ পুৰাণ, কিছুমান পুৰাণ আমাৰ কি হয়, যিটো আঞ্চলিক ভাষাটো ৰচিত কৰা হৈছিলে, তাৰ ভিতৰত আমি কেইখনমান ক'ব পাৰোঁ উপপুৰাণৰ ভিতৰত, যে কল্কি পুৰাণ আৰু কালিকা পুৰাণ। এই যিখন কালিকা পুৰাণখন কিন্তু আমাৰ প্ৰাচীন কামৰূপত ৰচিত হৈছিল বুলি কোৱা হয়। সংস্কৃত সাহিত্য বুলি ক'লে আমি আৰু কোনখিনিৰ কথা ক'ব লাগিব, ধৰ্মসূত্ৰজ। The Dharmasutras are early Sanskrit texts that lay down the rules of conduct, duties and laws for individuals and society in ancient India. Written in the sutra style, they give guidance on social behavior, family life, education, marriage, inheritance, paniac and religious duties. গতিকে এই যে বিভিন্ন সূত্ৰ সাহিত্যসমূহ আছে, সেইসমূহত কি আছিলে, যে আমাৰ বিভিন্ন আমাৰ ব্যক্তি বা আমাৰ পৰিয়াল কেনেদৰে চলিব, আমাৰ বিবাহ ব্যৱস্থা, এই সকলোবিলাক ধৰ্মীয় ৰীতি নীতি, সেই সকলোবিলাকৰ বৰ্ণনা কিহত দিয়া আছে, এই ধৰ্মসূত্ৰসমূহত দিয়া আছে। ঠিক তেনেকৈ তাৰ ভিতৰত আৰু ইম্পৰ্টেণ্ট আছে কি, স্মৃতিশাস্ত্ৰ। স্মৃতিশাস্ত্ৰবিলাকত বহুত আছে, যে স্মৃতি শাস্ত্ৰ are ancient Hindu legal and ethical texts based on smriti, meaning that which is remembered. They explain the moral codes, social duties, laws and customs that guide individual and social life. মানে আমাৰ ব্যক্তিগত জীৱন বা আমাৰ সামাজিক জীৱন কেনেদৰে আমি নিৰ্ধাৰণ কৰিম, কেনেকুৱা ধৰণৰ নিয়মানুৱৰ্তিতাৰ মাজত চলিব, সেই সকলোবিলাক ক'ত আছে, এই স্মৃতিশাস্ত্ৰবিলাকত আছে। কেইখনমান নাম যদি আমি উল্লেখযোগ্য স্মৃতিশাস্ত্ৰৰ নাম ল'ব পাৰোঁ, তেনেহ'লে আমি ক'ব পাৰোঁ মনুসংহিতা বা মনুস্মৃতি, যাজ্ঞবল্ক্য স্মৃতি, এই সকলোবিলাক স্মৃতিশাস্ত্ৰৰ ভিতৰত পৰে। আৰু আছে আমাৰ এনচিয়েণ্ট ইণ্ডিয়ান লিটাৰেচাৰ বুলি ক'লে, আৰু আমি কিছুমান আমি লিটাৰেচাৰ পাওঁ, যেনে কোনখিনি লিটাৰেচাৰ পাওঁ, এনচিয়েণ্ট ইণ্ডিয়ান লিটাৰেচাৰ, যে এনচিয়েণ্ট ইণ্ডিয়ান ড্ৰামা, নাটক। যে নাটক বুলি ক'লে আমি কোনখিনি ড্ৰামা পৰিছে, দ্য এনচিয়েণ্ট ইণ্ডিয়ান ড্ৰামা ডেভেলপড as a rich and sophisticated art form combining storytelling, music, dance and dialogues. Its foundation lies in Bharat Muni's Natya Shastra. আমাৰ প্ৰাচীন ভাৰতত নাটকবিলাক ৰচনা কৰিছিলে, আৰু এই নাটকসমূহ কি হৈছিলে, যে নাটকবিলাকক বহুতো পণ্ডিতে পঞ্চম বেদ বুলিও কৈছে। আমাৰ নাটকৰ বহুত পুৰণি, আমাৰ ভাৰতত নাটকৰ যিটো হিষ্ট্ৰী বহুত পুৰণি, আৰু তাৰ কিছুমান ভাগ কৰিছে। সংস্কৃত নাটকক তাৰ যিটো নাট্য সাহিত্যক তিনিটা ভাগ মেইনলি কৰিছে, যেনে কালিদাস পূৰ্ব যুগ, এটাক কৈছে কালিদাস যুগ, আৰু এটা হৈছে কালিদাসোত্তৰ যুগ। কালিদাস পূৰ্বৰ মানে কালিদাসৰ আগত যিখিনি নাটক ৰচনা কৰিছিলে, তাৰ ভিতৰত আমি নাম ল'ব পাৰোঁ, যে কি, ৰামায়ণৰ ভেটিত কিছুমান নাটক ৰচনা হৈছিলে, যেনে অভিষেক আৰু প্ৰতিমা। মহাভাৰতৰ আধাৰত কিছুমান নাটক ৰচনা হৈছিলে, যেনে দ্ৰুত ঘটোৎকচ, দ্ৰুত বাক্য, কৰ্ণভাৰ, উৰুভাৰ। ভাগৱত আৰু হৰিবংশৰ ওপৰত কিছুমান নাটক ৰচনা হৈছিলে, তাৰ ভিতৰত উল্লেখযোগ্য আছে বাল চৰিত। বৃহৎ কথাৰ আধাৰত নাটক ৰচিত হৈছিলে, তাৰ এক্সাম্পল হৈছে স্বপ্ন বাসৱদত্তা। জাতকৰ আধাৰত ৰচিত নাটকৰ আমি নাম ল'ব পাৰোঁ অভিমাৰক। লোককথাৰ আধাৰত ৰচিত নাটকৰ যদি কওঁ, তেতিয়াহ'লে আমি চাৰুদত্তৰ নাম ল'ব লাগিব। ঠিক তেনেকৈ মহাকবি কালিদাসৰ বিখ্যাত নাটককেইখন আমি জানো কি আছিলে, মালবিকাগ্নিমিত্ৰম, অভিজ্ঞানম শকুন্তলম, হয়নে, সেইখিনি নাম আমি ল'ব পাৰোঁ। আৰু কিছুমান কালিদাসৰ আমি জানো যে এজন বিখ্যাত, তেওঁ লিখি থৈ গৈছে, আমাৰ প্ৰাচীন ভাৰতৰ এজন বিখ্যাত তেওঁ কি, যে সাহিত্যিক। তাৰপিছত সেইখিনিতেও শেষ হৈ যায়, তাৰপিছতো আৰু কিছুমান নাট্যকাৰৰ আমি নাম ল'ব লাগিব। যেনে কালিদাসৰ পিছৰ যদি নাট্যকাৰসকলৰ নাম লওঁ, তেনেহ'লে আমি প্ৰথম নাম ল'ব লাগিব যে
মিশ্ৰকটিক শূদ্ৰকৰ আমি নাম ল'ব লাগিব শূদ্ৰকৰ মিশ্ৰকটিক বিশাখ দত্তৰ মুদ্ৰাৰাক্ষস ৰজা হৰ্ষবৰ্ধন প্ৰাচীন ভাৰতৰ এজন বিখ্যাত ৰজা আছিল হৰ্ষবৰ্ধন আৰু তেওঁ 3খন নাটক ৰচনা কৰিছিল কি আছিলে নাটককেইখনৰ নাম ৰত্নাৱলী প্ৰিয়দৰ্শিকায়ন নাগনন্দম ঠিক তেনেকৈ ভট্টনাৰায়ণে লিখিছিলে বেণী সংহাৰ ভৱভূতি বিখ্যাত নাটক আছিলে মালতী মাধৱ জয়দেৱে লিখিছিলে প্ৰসন্ন ৰাঘৱ ৰাজশেখৰৰ আছিলে কৰ্পূৰ মঞ্জৰী তেনেকুৱা ধৰণৰ বিভিন্ন আমি কৈ তাৰমানে ইমান কম সময়ৰ ভিতৰত আমি কৈ শেষ কৰিব নোৱাৰোঁ আৰু আমাৰ এনচিয়েণ্ট ইণ্ডিয়ান লিটাৰেচাৰ বুলি ক'লে তাৰ এনডাৰ ব্ৰাঞ্চ অফ এনচিয়েণ্ট ইণ্ডিয়ান লিটাৰেচাৰ ইজ দ্য প্ৰ'জ লিটাৰেচাৰ গদ্য সাহিত্য যে প্ৰাচীন ভাৰতত কি হৈছিলে সংস্কৃত ভাষাত গদ্য সাহিত্যৰ লিখা হৈছিলে গদ্যসমূহ লিখা হৈছিলে তাৰ কিছুমান যদি আমি এক্সাম্পল দিওঁ আমি ল'ব পাৰোঁ যে সুবন্ধুৱে ৰচনা কৰা বাসৱ দত্তা তেওঁ সেই গদ্য সাহিত্যখনৰ নাম আছিলে বাসৱ দত্তা ঠিক তেনেকৈ বাণভট্টই হৰ্ষচৰিত ৰচনা কৰিছিলে বাণৰ কাদম্বৰী ঠিক দণ্ডিনে দশকুমাৰ চৰিত এই সকলোবিলাক আছিলে কি গদ্য সাহিত্যৰ ভিতৰত পৰে Another branch of ancient Indian Sanskrit literature didactic literature বা কি উপদেশমূলক সাহিত্য মেইনলি তাত কি কৰা হয় এনচিয়েণ্ট ইণ্ডিয়ান ডাইডাক্টিক লিটাৰেচাৰ ৰেফাৰ্ছ টু দ্য ৰাইটিংছ মিন টু টিচ মৰেল ভেলুজ প্ৰেক্টিকেল উইজডম ইথিকেল কণ্ডাক্ট এণ্ড প্ৰিন্সিপলছ অফ গুড লাইফ গতিকে উপদেশমূলক সাহিত্যবিলাকত কি কৰিছে যে অতীজৰ পৰা ভাৰতত বিভিন্ন কথা কাহিনী আখ্যান ইত্যাদি প্ৰচলন হৈ আছে আৰু পুৰুষানুক্ৰমে চলি আছে তাৰ প্ৰধান উদ্দেশ্যটো কি এই যে উপদেশমূলক সাহিত্যৰ তাৰ মেইন উদ্দেশ্যটো হৈছে এই লিখনিসমূহৰ প্ৰধান উদ্দেশ্য হ'ল নীতি সদাচাৰ ৰাজনীতি সমাজনীতি আদিৰ ওপৰত জ্ঞান দিয়া এই লিখনিসমূহ সম্পূৰ্ণ নীতিসূত্ৰসন্মত হোৱাৰ লগতে শ্লোক আৰু গদ্য দুইটাতে পোৱা যায় ঠিক তেনেকৈ আৰু যদি আমি চাওঁ এনচিয়েণ্ট ইণ্ডিয়ান সংস্কৃত লিটাৰেচাৰ বুলি ক'লে আমি কি নাম ল'ব লাগিব বায়'গ্ৰাফিকেল লিটাৰেচাৰ মানে কি জীৱনী সাহিত্যত কোনখিনি পৰে যে বায়'গ্ৰাফিকেল লিটাৰেচাৰ এনচিয়েণ্ট ইণ্ডিয়ান বায়'গ্ৰাফিকেল লিটাৰেচাৰ কনচিষ্ট অফ ৱৰ্কছ ডেট নেৰেট দ্য লাইফ এচিভমেণ্টছ এণ্ড ভাৰ্চুছ অফ কিংছ চেজেছ এণ্ড ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ গতিকে ইয়াত কি আছে যেনে আমি কেইখনমান যদি জীৱনী সাহিত্য তেওঁলোকৰ নাম ল'ব পাৰোঁ যে হৰ্ষ চৰিত্ৰ বাই বাণভাত্ৰ হোৱাট ইজ হৰ্ষ চৰিত্ৰ ইট ইজ দ্য বায়'গ্ৰাফি অফ কিং হৰ্ষ ঠিক তেনেকৈ বুদ্ধ চৰিত্ৰ বাই অশ্বঘোষ ইট ইজ দ্য পয়েটিক লাইফ অফ গৌতম বুদ্ধ Another important ancient biographical literature Ramo Charitra by Sandhakar Nandi. It explains the life of King Ramo Palo. এজন প্ৰাচীন ভাৰতৰ এজন ৰজা ৰামপাল তেওঁৰ কাহিনীৰ বৰ্ণনা কি কৰিছে যে ৰামচৰিত্ৰ বুলি সন্ধ্যাকৰ নন্দীয়ে তাৰ ওপৰত এখন বায়'গ্ৰাফি লিখিছে ঠিক তেনেকৈ বিলহানৰ বিখ্যাত কিতাপখন আছিলে বিলহানৰ বিক্ৰমাংকদেৱ চৰিত্ৰ কি বায়'গ্ৰাফি অফ চালুক্য কিং বিক্ৰমাদিত্য হয়নে এনেকুৱা ধৰণৰ বিভিন্ন আমি কি পাওঁ যে সংস্কৃত লিটাৰেচাৰ ভাগবিলাক আমি পোৱা যায় প্ৰাচীন ভাৰতৰ ৰচিত এতিয়া এই গোটেইখিনিৰ ওপৰত যদি আমি ডিটেইলছ জানিব বিচাৰোঁ তেনেহ'লে এই কিতাপখনত আমি পোৱা যায় প্ৰাচীন ভাৰতৰ সংস্কৃতি আৰু ঐতিহ্যৰ পৰিচয় ইন্ট্ৰডাকশ্যন টু কালচাৰ এণ্ড হেৰিটেজ অফ এনচিয়েণ্ট ইণ্ডিয়া গতিকে সংস্কৃত লিটাৰেচাৰ ডিটেইলছ ডেছক্ৰিপশ্যন ইয়াত পোৱা যায় গতিকে ডেটছ অল ফৰ টুডে থেংক ইউ